ট্ৰাই কৰিছোঁ এইফালে যোনে ঘৰ সেইটো এনেকৈ চাইড কৰিব লাগিব। এইফালে ইনকিউবেটাৰ এইটো হয়। পোৱালি এটা দেখোন লাইট অফ হৈ আছে নেকি? বন্ধ কৰি মানে কাৰেণ্ট গৈছে নেকি? নেকি আকৌ চলি গ'ল নিজে নিজে? অঁ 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 এইটো ওলাই ওলাইছিল নেকি? কিমান কণী দিছে বৰ্তমান ইয়াতে? এতিয়া ঠিক হৈছে এটা কোনো মানে গণি দিছে নে দুশকে ধৰে আৰু ইয়াতে পোৱালি ওলোৱাকেইটা থৈছে। পানীটো দিওঁতে এইফালে ভৰাই দিব লাগে নেকি নে এনেকৈ হাত ওপৰত ভৰাই দিব? ভৰাই দিবা, মই তুমি যেতিয়া তোমাক কৈছোঁ বস্তুটো হেৰি এটা এনেকৈ এটা ট্ৰে দিবা, ইয়াতে আমি যেনেকৈ কৈছোঁ এনেকৈ দুটাতে সোমাই দিবা আৰু ইমানমান জোখত, এনেকুৱা দুটাতে বনাবা সেইখনৰ জোখত চেনেল কি খবৰ আপোনালোকৰ? আশা কৰিছো ভালে আছে। চ' আজি ভিডিঅ'টো আমি এটা ইনকিউবেটাৰ বনাম বুলি ভাবিছোঁ, এটা এগ ইনকিউবেটাৰ সেইটোৰ ওপৰত হয়। চ' দ্য চিকেন বা ডাক এগ ইনকিউবেটাৰ বনাম বুলি। চ' সেইটো কাৰণে আজি মই যোৱাকালি ভিডিঅ' বনাব নোৱাৰিলোঁ আৰু দাদাৰ তাত গৈছিলোঁ, আজি ভিডিঅ'টো সেইকাৰণে ষ্টাৰ্ট কৰিলোঁ আকৌ। চ' আজি নেক্সট ডে' হয় আৰু যোৱাকালি আমি দাদাৰ তাত যাই পেলাই আমি চালোঁ যে কেনেকৈ বনাব পাৰি এয়াটো ইনকিউবেটাৰটো। চ' দাদাই এমেজনৰ পৰা অৰ্ডাৰ কৰিবলৈ দিলে আৰু আমি ভাবিলোঁ যে যিহেতু ফাৰ্ষ্ট টাইম বনাই আছোঁ, চ' এটা বেছিক এটা কাৰ্টুনেদি ষ্টাৰ্ট কৰোঁ বনোৱা, কাৰ্টুন এটা বক্সৰ ভিতৰত মানে থাৰ্মকলৰ কাৰ্টুন সেইটোৰ ভিতৰত আমি বনাওঁ বুলি ভাবিলোঁ। চ' এতিয়া এমেজনত মই অৰ্ডাৰ কৰি দিছোঁ, সেইটো আহি পাওঁতে এসপ্তাহমান লাগিব। চ' সেইটো আহি পালে, আহি পোৱাৰ পিছত মই এটা আকৌ ভিডিঅ' বনাম যে হাউ টু মেক আ ডি আই ৱাই এগ ইনকিউবেটাৰ এট হোম। চ' সেইটোৰ ভিডিঅ'টো মই শ্বেয়াৰ কৰিম বহুত জল্দি। আৰু গৈ পেলাই দাদাৰ লগত কথা পাতিলোঁ কেনেকৈ কি কৰিব পাৰি, মই তাৰে ফুটেজটো দি দিম, তাৰে ভিডিঅ'টো দি দিম কেনেকৈ দাদাই কৰি আছে। আৰু চ' আজি যিহেতু কালি ভিডিঅ' কৰা নহ'ল, তো আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। আজি নতুন দিন হয় আৰু এটা নতুন অপৰচুনিটি কিবা এটা বেলেগ কৰাৰ। চ' লাষ্ট এটা ভিডিঅ'ত মই লাষ্ট ভিডিঅ'টোত মানে আমাৰ লাষ্ট ভিডিঅ'টোত মই দেখাইছিলোঁ যে এটা কড়কনাথৰ কাৰণে বেলেগ ঘৰ বনাই আছোঁ বুলি কৈছিলোঁ। চ' সেইটো ঘৰটো ৰেডি হৈ গৈছে এতিয়া কমপ্লিটলি আৰু তাতে মই মুৰ্গীবোৰ থৈ দিছোঁ। চ' লেটছ গ' এণ্ড চেক ডেট হাউচ, চেক ডেট মুৰ্গী কা ঘৰ কেনেকুৱা হৈ আছে আৰু কেনেকৈ সিহঁতে আছে। চ' লেটছ গ' বাহিৰৰ অভাৰভিউ এটা দি দিওঁ ফাৰ্ষ্টতে। এইটো ঘৰ হয়, বাহিৰত এইফালে নেট লাগি আছে, এনেকৈ নেটখন লগাইছোঁ, নেট হয় ওলাই যাব নোৱাৰে মুৰ্গীকেইটা বাহিৰত। প্লেনটো এনেকুৱা হ'ল যে এটা ঘৰ বনাব লাগে কাৰণে নট ছেপাৰেটলি, বিকজ এয়া কৰি থৈ লাভ নাই। বাই দ্য ৱে সেইটো মুৰ্গী এটা বেলেগ হয়, মানে নৰ্মেল লোকেল চিকেন হয় আৰু এইটোও নৰ্মেল লোকেল চিকেন হয়। সিহঁতে মানে বাহিৰত ঘূৰি থকাৰ কাৰণে ইয়াত এনেই জাষ্ট ভৰাই থৈছোঁ সিহঁতে, এতিয়া সৰু হৈ আছে, এতিয়া কণী পাৰিব পৰা হোৱা নাই। চ' কাৰেণ্টলি আই হেভ ফাইভ অফ কড়কনাথ ফিমেলছ আৰু ওৱান মেল, এইটো ডাঙৰ বাইকেইজনী পাঁচজনী আছে, এইজনী এইজনী সেইজনী এজনী আৰু এই দুজনী। চ' আৰু এইটো মেলটো ত' আৰু এইকেইটা যিকেইটা পোৱালি হয় এইকেইটা গুৱাহাটী এগ্ৰ' এক্সপ'ৰ পৰা আনিছিলোঁ, এইকেইটা একদম ৰিচেণ্ট হয়,
20টা আনিছিলোঁ আৰু এতিয়া 19টা আছে, এটা মৰিছে আনাৰ পিছত। চ' গোটেইকেইটাকে ইয়াত শ্বিফ্ট কৰাই দিলোঁ, যিহেতু তাতে মানে ছেপাৰেটকৈ ৰাখি মানে ছেপাৰেটকৈ ৰাখিলেহে কামত হ'ব, একেলগে ধৰিলে কাম নহ'ব। চ' ব'লক ভিতৰলৈ যাওঁ। এতিয়া এখন দৰ্জা হয় ঘৰটোৰ, দিছ ইজ দ্য ডোৰ। এনেকৈ ডোৰখন জাষ্ট নৰ্মেল ডোৰ হয় আৰু ঘৰটো পূৰা তামোল দি, মেইন খুঁটাবোৰ ঘৰৰ তামোল হয়, বাহু ইউজ কৰিছোঁ, ওপৰত টিং লগাইলোঁ আৰু আৰু এনেকুৱা ধৰণৰ। বহুত ডাঙৰ নহয়, বেছি মুৰ্গী নাই যিহেতু, আৰু বাকীবোৰ এইবিলাক পোৱালি হৈ আছে, চ' এইখিনি স্পেচে দি আমাৰ হৈ যায় একচুৱেলি। এইবোৰ জাষ্ট দানাৰ বাচন চাচন আছে, লাইট এটা লাগি আছে পোৱালিকেইটাৰ কাৰণে। আৰু দিছ ইজ ফৰ লেয়িং এগ্ছ। চ' ব'লক চাওঁ আছে নেকি ভিতৰত কণী। হেণ্টেন চ' ফাইনেলি কড়কনাথ মুৰ্গীয়ে কণী পৰা ষ্টাৰ্ট কৰি দিছে। বৰ্তমান 5টা কণী হৈছে ইয়াতে। মই ইচ্ছা কৰি কণীকেইটা ওলোৱা নাই মানে, চ' এইবিলাক কণীকেইটা ইচ্ছা কৰি ওলোৱা নাই, থাকি যাওক, বিকজ মানে ভিতৰত লৈ গ'লে আকৌ মিক্স হৈ যায় বেলেগ কণীৰ লগত। চ' বৰ্তমান থাকিছোঁ, খাওক ইয়াতে। যদি বেছিকৈ কণী হৈ যায় তেতিয়া উইল, এজ আই হেভ টোল্ড, যে ইনকিউবেটাৰ এটা অৰ্ডাৰ কৰি মানে বনাম বুলি ভাবিছোঁ। চ' সেইটোত আমি ট্ৰাই কৰিব পাৰোঁ, আৰু নহ'লে নৰ্মেল চিকেনতো মই উমনি দিয়াৰ কথা ভাবিছোঁ, আৰু কিবা এটা কৰিম মুঠতে। বাট ইহঁতৰ যিটো মানে পপুলেশ্যনটো বঢ়াব লাগিব। এইজনী যদি অলপ দেখা পায়, অলপমান কালাৰটো বেলেগ আছে, বাট এইজনীও কড়কনাথে হয়, এনেকুৱা এটা ভেৰিয়েশ্যন আহে, এনেকুৱা ধৰণৰ বগা অলপমান আহিব পাৰে, বাট শ্ৰী ইজ কড়কনাথ। আৰু ফুলটো চাওক, পূৰা ক'লা আছে, ভৰিবোৰ ক'লা আৰু এইকেইটাতো কমপ্লিটলিয়ে ক'লা হয়। আৰু তাইয়ে কণী পাৰি আছে বৰ্তমান, সেইজনী বগাজনী, অলপমান যে ডিঙিত বগা আছে তাই পাৰি আছে। চ' এইটোৱে হয়, এইটোৱে ঘৰ হয়। ওপৰত টিং লগাইছোঁ মই। এইটো খৰচটো একজেক্টলি কিমান পৰিলে মই ক'ব নোৱাৰিম, বিকজ কিছুমান বস্তু ঘৰৰ আছিলে, বাট টিংখিনি যিটো খৰচ পৰে সেইটো এষ্টিমেট কৰি লওক, 5-6খনমান টিং লাগিছে ইয়াতে, ডেটছ অল। বাকীবোৰতো ঘৰৰ হয়, য'ত তামোল চামোল, চ' সেইবোৰত বেছি খৰচ পৰে। আৰু লেবাৰ চাৰ্জ এটা হৈছে যিটো মানুহে লগাইছে, এইখন এনেকৈ চুচ বনাইছে বাঁহেদি, চ' এইটো। আৰু নেটখন কিন্তু ইম্পৰ্টেণ্ট হয়, নেটখনত খৰচ পৰিছে হয়, লোহাৰ নেট লগাবই লাগিব, বিকজ যিকোনো বস্তু সোমাই পেলাই মুৰ্গী মাৰিবও পাৰে, বান্দৰ চান্দৰ আছে যিহেতু, চ' কণী চণী খাব পাৰে, চ' সেইটো কাৰণে নেট লগাব লাগিব। চ' ডেটছ অল, লেটছ গ' আউটছাইড। পোৱালিবোৰ ডাঙৰ হৈ গৈছে এতিয়া, সেইকাৰণে জাপ মাৰি থাকে। আই ডোণ্ট ন' ৱাই, বাট আই ফাইণ্ড দেম ভেৰি ফেচিনেটিং, বিকজ লাইক নৰ্মেল চিকেনৰ নিচিনা নহয়, ইমান ব্লেক কালাৰ, এনেকুৱা চাবলৈ মানে দেখাত ভাল লাগে। এইকেইটা আছিলে শ্বৰ্টছৰ ভিডিঅ', যদি ভাল পালে তেতিয়া লাইক কৰিব, ছাবস্ক্রাইব কৰিব মোৰ চেনেলটো, আৰু শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডৰ লগত। আৰু মোক আগলৈ জনাব যদি কিবা ছেপাৰেট টপিকৰ ওপৰত মানে ভিডিঅ' লাগে, তেতিয়াহ'লে জনাব কমেণ্ট ছেকশ্যনত, যিকোনো এইবিলাক ফিল্ডৰ ওপৰত যিকোনো ভিডিঅ' যদি লাগে মই দিবলৈ ট্ৰাই কৰিম, আৰু কমেণ্ট ছেকশ্যনত মই সেইটো জনাব। চ' তাতকালি নেক্সট ভিডিঅ'টো আহিব, ইনকিউবেটাৰ কেনেকৈ বনাই আছোঁ সেইটোৰ ওপৰত, আৰু বহুতো ভিডিঅ' আহি আছে কিবা কিবি, আৰু সেইবোৰ চাম কেনেকৈ কি কৰিব পাৰি। তাতকালি গুড বাই, আৰু হেভ এ গ্ৰেট ডে, বাই বাই।